পাপার লগত ফাইনালি ওলাইছে হি শঙ্কর আর জনি জনি হা এটা দি দিয়া লৈ আহা কালা এপিনে গলে অকমান আমার সুবিধা হব এতিয়া সোমাই যাম পাই গলোহি এইখন নাগালেণ্ড পাহাৰ এইপিনেদি গ'লে তোমাৰ মৰিয়নি যাব পাৰি ৰাস্তাটো এইপিনে বহুত বেয়া আমি বর্তমান পাহাড়ৰ মাজে মাজে আৰু পাহাড়ৰ মাজে মাজে বাঁহ বিচাৰি বিচাৰি এপিনে বহুত বোকা আৰু বহুত হাবি হৈ গ'ল আমাৰ জনিদা ওচৰ পাই গৈছোঁ সি জনিদাই খৰি বহুতেই উলিয়াই দিলে বাৰু দেই হৈ যাবগৈ সপাই আমি কলপাত আৰু বাঁহ লৈ আহিলোঁ চুঙাত গাহৰি দিবৰ কাৰণে ইয়াৰ খৰি বহুত ইন্তজাম হৈ গ'ল এই গাইছ আমি জেগা আহি পাই গ'লোঁহি আমাৰ শংকৰ এয়া দীপলু ভাই আৰু এইপিনে আমাৰ সুমন ভাই আছে যোগেন দা আছে এই দীপাংকৰ দা জনিদা জনিক দেখুৱাওঁ ব্যস্ত হয় হয় আমাৰ জনিদা চকা খানি আছে এইয়া আমাৰ গাহৰি পুৰিবৰ কাৰণে জোঙত সোমোৱাই আছে গাহৰি এটা কাম এয়া শংকৰ ভাই সুমন ভাই পিয়াজ কাটি আছে পিয়াজ কাটি আছো মোৰ লগত আছে গাহৰিৰ জোং এৰা লাৰেকে খাব নোৱাৰো বাৰু দালি চাই সিজাব লাগিব ষ্টেণ্ড বনাই থকা হৈছে ষ্টেণ্ড বনাই এতিয়া দুডাল হৈছে বৰ্তমান আমাৰ জনী এডাল পুৰি আছে আৰু এডাল এতিয়া আমাৰ শংকৰ ভাইয়ে জুম বনাই আছে জুম বৰ্তমান এনেকৈ পুৰি আছোঁ গাহৰি আমাৰ সুমন ভাইয়ে কিং কোব্ৰা কিং কোব্ৰাই কি কৰি আছে চাওঁ ই চুঙাত দিয়া ভাত চুঙাত দিয়া ভাত উলিয়াই আছে অতি সুন্দৰ হৈছে এয়া ভাত এয়া আমাৰ দীপাংকৰ ৰায়ে মাংসটো উলিয়াই আছে চাউলে হিলে আমাৰ জনীয়ে মাংস পিচ ভাগ কৰি আছে নেকি মাংস মানে মোৰ হেতা নাই যে বৰ্তমান
একো নাই, হাতে ভাগ কৰি দিছে আৰু একো নাই। আমি একচুৱেলি হেতা চেতা একো নাই নিলো, ভাগ হৈ আছে ভাত, চুঙাত দিয়াৰ ভাত, তাৰ লগত গাহৰি, গাহৰি মেইন। চবে খাই আছে, এয়াত আমাৰ জনিদা অকলে অকলে বহি আছে, অকলে নহয় লগত ছাইডত। বাই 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 বাই।